ये रहा बिचुकंदा। सर जी आज बिचुकंदा का पावर कुछ ज्यादा हो गया ना। গুড মৰ্ণিং, এফালে যাবলগীয়া আছিলে, দেৰি হৈ আছে, মানে 8টা বজাত পাবগৈলগীয়া আছিলে, 8টা ইয়াতে বাজিলে। চ' দৌৰা দৌৰি হৈ আছে, কলৈ গৈ আছোঁ, কিয় গৈ আছোঁ, মই বাটত গৈ আছোঁ, বলক পৰাপত যাওঁ। ড্ৰোনৰ বেটাৰী লাগিব, বেটাৰী চাৰ্জাৰো লৈ লোৱাটো ভাল, গোপ্ৰোৰ এক্সট্ৰা বেটাৰী, এক্সট্ৰা এটা কেমেৰা, হৈ গ'ল বস্তু সব লৈ ল'লোঁ। Let's go. So এতিয়া গৈ আছো লক্ষীমপুৰৰ ত্যাগ ক্ষেত্ৰলৈ। তাত এটা প্ৰগ্ৰেম আছে, আৰ্মি কিবা প্ৰগ্ৰেম এটা আছে। ইনভাইট কৰিছিলে মোক, ইনভাইট মানে একচুৱেলি ড্ৰোনৰ কাৰণে, ড্ৰোনৰ অলপ ফুটেজ লৈ দিব লাগে বোলে। 8টা বজাত মাতিছিলে, 8:10 হ'ল, যদিও প্ৰগ্ৰেম 9টা বজাৰ পৰা ষ্টাৰ্ট হ'ব, তেওঁলোকে মোক সোনকালেই মাতিছিলে। অসমীয়া তেজ, ৰাতিপুৱা উঠোঁতে দেৰি হ'ল, পালেগৈ হয় আৰু সোনকালে। আৰ্মি মেজৰজন ৰৈ আছে মোলে। আৰু এইখনে হৈছে লক্ষীমপুৰৰ ত্যাগ ক্ষেত্ৰ মোৰ পাছফালে। আৰু মোৰ লগত আহি গ'ল মোৰ চেলা, মাস্কটো লগাব লাগিব বোলে। মাস্ক এতিয়া মোৰ গাড়ীত আছে নাই সেইটো চাওঁ। যেন তেনে খুচৰি খুচৰি গাড়ীত পালোঁ এটা বগা মাস্ক, আৰু বগা মাস্ক বগা জোতা মিলি গৈছে। চ' প্ৰথম লোকেশ্যনটোত হৈ গ'ল, এতিয়া ছেকেণ্ড লোকেশ্যনলৈ আহিছোঁ। ইয়াত আছে এন চি চি কেডেট আৰু তেওঁলোকক ল'ব লাগিব শ্বট। যি প্ৰখৰ ৰ'দ, একদম ৰ'দত গৰমত অৱস্থা নাইকিয়া হৈ গৈছে। ভগৱানদি গৰম হৈছে নে ক'ত ঘৰ ক'ত তোমাৰ আদালত? আৰু যিহেতু আমি ৰাস্তাত শ্বট লৈ আছোঁ আৰু গাড়ীখন আহোঁতেই শ্বটটো ল'ব লাগিব, ত' লাইভ শ্বট লওঁতে কষ্ট হ'ব, ত' সেইকাৰণে ট্ৰেফিক ৰখাই দিম বুলি কৈছে। ড্ৰোন উৰোৱা বোলে ট্ৰেফিক ৰখাই দিব, বহুত ভাল ফেচিলিটি পাইছে, মানে একচুৱেলি দৰকাৰ হ'লে মই ৰিটেকো ল'ব পাৰিম। আৰু এয়া দাদা আই টি বি পিৰ নামটো আপোনাৰ হিমাংক নাথ, আৰু তেখেত হৈছে মঙলদৈ ন, একদম ধুনীয়া বেণ্ড বজালে। আৰু ইয়াতো আছে আমাৰ অসমৰ আৰু বহুত মানুহ আছে, তেজপুৰৰ। চ' অকণমান আজৰি পাইছোঁ ড্ৰোন শ্বটৰ পৰা, আৰু এতিয়া আমি চাম প্ৰদৰ্শনীত কি কি আছে। আৰু আমাৰ এন চি চি কেডেটসকলে লৈ আছে কেনেকুৱা লাগিলে? বহুত ভাল লাগিছে, আমি এইটো ফাৰ্ষ্ট টাইম চাই আছোঁ এনেকুৱা, আগতে এনেকুৱা দেখা নাছিলোঁ, তো নতুন এটা কিবা এটা এক্সপিৰিয়েঞ্চ আছে, বহুত ভাল লাগিছে। আৰু আমাৰ এই মিচিং ছোৱালীয়ে হাতত এইটো স্নাইপাৰ ৰাইফল লৈ, তুমি যদি প্ৰথম এইটো পোৱা কাক মাৰিবা? এইটো কোৱাচোন কাক মাৰিবা, কোন আহিছে মনলৈ, কোন আহিছে?
হাই কোনবাৰো আহি যায় মন অকলে ভিডিও মাৰি আছে কাম চলি আছে আৰু লগতে এই ছোৱালীজনে বৰ ধুনীয়া নাছিলে কিন্তু মই সেইটো ক্লিপ ল'ব নোৱাৰিলোঁ বেয়া নাপাবা মই এইফালে বেলেগ এটা কামত আছিলোঁ আৰু এওঁলোক হৈছে বোলে মোৰ ছাবস্ক্ৰাইবাৰ তোমাৰ নামটো কৈ দিয়া মোৰ নাম অংকিতা দাস অংকিতা দাস মোৰ ভাগিন অংকিতাৰ লগৰে হয় অংকিতা অংকিতা একেই নাম আৰু তোমালোকৰ নাম মোৰ নাম কোমল কোমল আৰু মোৰ নাম স্প্ৰিহা স্প্ৰিহা আৰু পুলনদিতা পুলনদিতা ওকে তো কত ভাল তোমালোকে আমি সব কেভিৰ হয় কেভিৰ হয় ভাল লাগিলে লগ পাই অলপ বোলে মোৰ ছাবস্ক্রাইবার থ্যাংক ইউ দে ওকে এখন হৈছে আমাৰ আৰ্মিৰ কোয়াডকপ্টাৰ কিন্তু এখন বৰ্তমান কাম নকৰিলে সেইকাৰণে মোৰখন ইউজ কৰিবলগীয়া হ'ল এতিয়া কেমেৰা সামনে হে না থ্যাংক ইউ এতিয়া কেমেৰা মুভিং নেই হতে না আজকাল কেমেৰা মুভ নেই হতে হতে থ্যাংক ইউ সো সেইখন আছিলে আৰ্মিৰ কোয়াডকপ্টাৰ কিন্তু কিবা কাৰণত সেইখন আজি উৰাব নোৱাৰিলে সেইকাৰণে মোক মাতিলে আৰু দেখিছে না আজিকালি বহুত বেছি হাইটেক হয় আৰু এতিয়া মই আহি আছোঁ ফাইলখিনি শ্বেয়াৰ কৰিবলৈ ড্ৰোনৰ কাহিনীটো হ'ল কিবা কাৰণত তেওঁলোকৰ কম্পিউটাৰত মোৰ মানে ড্ৰোনৰ ফুটেজখিনি কপি নহ'ল কি প্ৰব্লেম দিলে গম নাপাওঁ এতিয়া মই কি ক'ব লাগিব ঘৰত গৈ পেন ড্ৰাইভত কপি কৰি আনি আকৌ দিবহি লাগিব আৰু কামটো দীঘলীয়া হৈ গৈ আছে মানে ভবাতকৈ প্ৰব্লেমটো বেছি ডাঙৰ হৈ গ'ল এই গাড়ীতে আমি এতিয়া কমচে কম আধা ঘণ্টামান মইনাই মই বহিলোঁ এতিয়া মোৰ পি চিটো কপি হোৱা নাই ফাইলখিনি মেমৰি কাৰ্ডটো কিবা এটা প্ৰব্লেম হৈছে বা কিবা এটা হৈছে মই নাজানো কি হৈছে এনেকুৱা প্ৰব্লেম আজিলৈকে মই পোৱা নাই ড্ৰোনৰ ক্ষেত্ৰত আৰু আজি আৰ্মিৰ কাম কৰিছোঁ আৰ্মিৰ কামতে এনেকুৱা অৱস্থা এতিয়া মই মোক আহি শ্বুট কৰি নিদিলে আজি খাই লোৱা খাই লোৱা আজিয়ে খাই লোৱা আজি মই মৰাৰ পিছত খাবলৈ নোপোৱা ইয়াত কমচে কম এঘণ্টা বহিলোঁ এয়া চাওক ড্ৰোন লেপটপ চব লগাই বহি আছোঁ আৰু সবচে দুখৰ কথাটো কি জানেনে ফাইলখিনি কৰাপ্ট হৈ গ'ল কৰাপ্ট হৈ গ'ল আৰু যিকেইটা ফাইল মই ৰিকভাৰ কৰিব পাৰিলোঁ সেইকেইটা হৈছে নৰ্মেল যিকেইটা মই ফুটেজ লৈছিলোঁ সেইখিনি আৰু যোনকেইটা মেইন ফুটেজ তেওঁলোকে মোক স্পেচিয়েলি কৈছিলে যে এইকেইটা ফুটেজ লাগিবই যেনেকৈ সেই মচানটো মানে জুইৰ শিখাটো লৈ আগবাঢ়ি অহা ক্লিপটো মাৰ্চ কৰি অহা ক্লিপটো আকৌ লাষ্টত লৈ যোৱা গাড়ীত লৈ যোৱা ক্লিপটো সেই যোনকেইটা মেইন তেওঁলোকে কৈছিলে সেইকেইটা ফুটেজেই কৰা এতিয়া কি হ'ব নাজানো বন্ধুক লৈ ৰৈ থকাটো বাৰু পিছৰ কথা কিন্তু মানে নিজৰে মানে কিবা ভাল নালাগে ন কিবা কাম এটা দিয়াৰ পিছত যদি সেইটো ছাকচেছফুলি কৰিব নোৱাৰোঁ তো বেয়া লাগে তো উপায় নাই তেওঁলোকে এতিয়া যিকেইটা আছে সেইকেইটাকে লৈ মাতিছে শ্বটকেইটা ধুনীয়া হৈছিলে এইকেইটা যোনকেইটা মেইন ভাল শ্বট সেইকেইটা নাই আৰু এই যে এন চি চি ছোৱালীখিনি লৈছিলোঁ যে ছোৱালীখিনি লৈ মই কেমেৰাটো পোনোৱালৈকে ৰেকৰ্ড হ'ল যে মই এনেকৈ চিজিলকে লৈ গৈছিলোঁ সেইখিনি শ্বট নাই একেটা শ্বটতে আধাতে কাট হৈ গৈছে কেনেকৈ হৈছে নাজানো এই বেণ্ড পাৰ্টিটো যে এনেকৈ হেৰি এনেকৈ ৰেডি হোৱালৈকে হৈছে তাৰপিছত পজ হেৰি নহয় মই দেখুৱাই দিছোঁ ৰ'বা অঁ এইটো চাবা দেই এই চাওক ফুটেজটো এই ফুটেজটো এইখিনিলৈকে ধুনীয়াকৈ আছে এটা পজ দেখিলে নহয় এইখিনিলৈকে ধুনীয়াকৈ আছে তাৰপিছত এওঁ যাব বেণ্ড পাৰ্টি ষ্টাৰ্ট কৰিব ল'ব এটা পজ এই ক্লিপটো ইয়াৰ পৰা মই লাহেকৈ জুম ইন কৰোঁ সেই এই মাজলৈ ইয়ালৈ এইফালে তো নাজানো আৰু কি হ'ল কি প্ৰব্লেম হ'ল সঁচাকৈ একদম বহুত বেয়া লাগিছে মনটো এতিয়া প্ৰথম কি কৰোঁ এইখিনি যিখিনি ফুটেজ আছে এতিয়া মোৰ ওচৰত সেইখিনিকে দিবলৈ যাওঁ লেটছ গ' বি পজিটিভ কৈ পিনি ইমানেই বি পজিটিভ হ'ল চাওক এই ইয়াকে কয় বি পজিটিভ এনেকৈ পজিটিভ হ'ব লাগে সদায় বস্তু কৰি যাব লাগে এই নহয় গৰু চেলা সেইবিলাক হৈ যায় আৰু মানে মই দাঙিছোঁ নহয় বহুত গধুৰ গম পাইছে দেখিবলৈ পাতলটো 10 কেজিমান আছে চ' আৰ্মি কেম্পৰ ভিতৰত আৰ্মি বেছৰ ভিতৰত সাধাৰণতে ভিডিঅ' কৰিবলৈ নিদিয়ে চ' আমি সেইকাৰণে যাক লগ কৰিব গ'লোঁ য'ত গ'লোঁ একো নেদেখালোঁ আপোনালোকক কিন্তু ভাবি চাওক আৰ্মি বেছৰ ভিতৰত এনেকৈ পাৰ্চনেল গাড়ী লৈ সোমাবলৈ পাইছোঁ তাতকৈ আৰু ডাঙৰ কথা আমাৰ কাৰণে কি হ'ব পাৰে আমাৰ নিচিনা মানে সৰু সৰু মানুহকেইটা সাধাৰণ মানুহকেইটাৰ কাৰণে চ' বি পজিটিভ বুলি কৈছিলোঁ যে উপায় নাই আৰু তেওঁলোকেও মানে মানি ল'লে হ'ব দিয়া এতিয়া কি হ'ব কালিলৈ খালি আকৌ ৰাতিপুৱা মাতিছে কালিলৈ ৰাতিপুৱা আকৌ এটা প্ৰগ্ৰেম আছে আৰু এতিয়া আমি গৈছিলোঁ লেফটেনেণ্ট কৰ্ণেল ছেকেণ্ড কমাণ্ডিং অফিচাৰ আৰু ৰেংক হৈছে লেফটেনেণ্ট কৰ্ণেল চৌহান চৌহান মানে ডি এছ চৌহান অ'কে অৰ দো ঘণ্টে কে বাদ হম পহঁচ গে পেহীকে ঘৰ পেহী ঘৰত আহি পাই গ'লোঁ আৰু এটা কথা মই এতিয়া কওঁ
আমাৰ আন্ধাৰ হৈছে। আমাৰ এটা হোৱাটছএপ গ্ৰুপ আছে, গ্ৰুপটোৰ নাম হৈছে বি পজিটিভ আলফা। আলফা মানে এইটো আলফা আকৌ দেই, এইটো আলফা নহয়। এইটো মই স্ক্ৰীণত দেখুৱাই দিছোঁ। আৰু তাৰ মেম্বাৰ দুজন মেম্বাৰ আৰু মেম্বাৰ আছে, তাৰে দুজন হৈছে এওঁ পুনতা গগৈ আৰু এইপিনে অভিনৱ গগৈ। এইটো বি পজিটিভ আলফাৰ। আৰু তেওঁলোকৰ কাৰণে মই কন্যাকুমাৰী বা লৈ অহা দুটা শামুকৰ খোলা দি দিওঁ। অঁ প্ৰথমতে অজন্তাহে ওলাইছে, অজন্তা দিলো ৰ এইপিনে আছে। এখেত কিন্তু সেই আলফা গ্ৰুপৰ মেম্বাৰ নহয়, তথাপি পাইছে বাৰু। এইটো আয়ান, এইটো আয়ান, এইটো চোৱা সুবনশ্ৰীলৈ। প্ৰথম তেওঁলোকৰ বেছ কেম্পতে হ'ব কিবা এটা শ্বুট, তাৰপিছত হ'ব সুবনশ্ৰী দলঙৰ ওপৰত। চ' আজি যাতে চব ঠিক ঠাকে হয় সেইটো আশা কৰি আহিছোঁ, ভগৱানক প্ৰাৰ্থনা কৰি আহিছোঁ। শ্ৰীকৃষ্ণ ভগৱান, আজি চব ঠিক ঠাকেই হ'ল। মেমৰি কাৰ্ডখন চেঞ্জ কৰি ল'লোঁ, নতুন একদম ব্ৰেণ্ড নিউ মেমৰি কাৰ্ড এখন লগাই আনিছোঁ দূৰণত। চ' দেখা যাওক আজি কি হয়। ব'লক এতিয়া প্ৰথম যাওঁ আৰ্মি কেম্পলৈ। টাইম হৈছে এতিয়া 6:51। কালি 10 মিনিট লেট হৈছিলোঁ। চ' তেওঁলোকে কোৱা মতে মানে তেওঁলোকে একো বাফাৰিং টাইম নিদিয়ে। 7 মানে 7, 8 মানে 8। আৰু আজি চাওক 7 বাজিছে আৰু মই উপস্থিত। চ' হৈ গ'ল প্ৰথমটো কাম, ৰাতিপুৱাৰ প্ৰথমটো কাম ড্ৰোনছত লোৱা হ'ল। ইয়াত আজি বাৰে বাৰে চেক কৰিছোঁ ড্ৰোনছতখিনি, ধুনীয়াকৈ ৰেকৰ্ড হৈছে। আপোনালোকে যদি ভাল হ'ল আপোনালোকেতো দেখিছেই। চ' এতিয়া আমি ইয়াৰ পৰা যাম সুবনশ্ৰীলৈ। এইপিনে দুখন গাড়ী ৰেডি, এইখন এখন গাড়ী ৰেডি, সেইখন এখন গাড়ী ৰেডি। চ' এতিয়া সুবনশ্ৰীত গৈ শ্বট ল'ব লাগিব। সুবনখিৰি আৰু ইণ্ডিয়ান আৰ্মিৰ গাড়ীত উঠি মানে কালিও ঘূৰি ফুৰিছিলোঁ ইছুজুখনত। কিন্তু ইছুজুখনতকৈ এইখনত পৰা মজাটো বেলেগ, সদায় বেলেগ। আৰু বাকীকেইখন গাড়ীও আহি পাই গ'লহি। এতিয়া আমি ইয়াত প্লেনিং কৰিম, প্লেনিং কৰি সুবনখিৰি ব্ৰিজৰ ওপৰত ল'ম ড্ৰোনছত। এই ৰাহুলজি দি যায় কা গিম্বল লেতে হুৱে পাৰ্জিত চাব আমাৰ মেইন হিৰো মচাল লেতে হুৱে। ড্ৰোন আকাশত উৰি আছে, এতিয়া আমি ট্ৰেফিকটো ৰখাই শ্বট ল'ব লাগিব। কিন্তু বেটেৰী সোনকালে শেষ হ'ব, ট্ৰেফিকো ৰখাব লাগিব। খৰ হৈ আছে, বেয়া টেনশ্যন হৈ আছে, একবাৰতে শ্বট ল'ব লাগিব। আজি বিৰমানৰ পৰা ফুল পাহৰ হৈছে ন আজি আকৌ এনেকৈ ব্লগৰ কাৰণে ট্ৰেফিক ৰখাই ৰখাই শ্বট ল'ব পৰা হ'লে। সরজি আজ বিটপন দাগা পাওয়ার খুব জাদা হো গিয়া না পাওয়ার মুন হয় এটা ইন্ডিয়ান ইন্ডিয়ান আর্মি পাওয়ার কিন্তু সানসত আমার সানসত লঞ্চ কই লৈছ ব্যাটারি খতম হো জায়গা জলদি আন আচ্ছা ওই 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 ব্যাটারি খতম হো জায়েগি জলদি করো ওই খড়া হো যা তুমি হবদর কে ব্যাটারি লওনি
লাল ঝান্ডি একদম টাইম লেন্ড কৰিছো একদম হাতত ধৰিছো ডান এইটো কাম ডান এতিয়া আউটার লাস্ট তো কাম শেষ হয়ে গেল ডাইরেক্ট সুবনশিরীর আহি পালোহি নর্থ লক্ষিমপুর আকো আর্মি ক্যাম্পর সন্মুখত মাজত যিখিনি হল সেখানে বহুত ইন্টারেস্টিং আসলে বহুত ভাল আসলে কিন্তু এটা বিশেষ কারণত সেখানে মানে আপনার দেখাব নাইল আর কিয় দেখাব নাইল মানে গাড়িত বহি লম গাড়িত বহিলে আপনার কয়ে আছে এটা কোথা কথাটো মানে মানে যেটা শ্যুট কমপ্লিট হল এটা আমার বুন্দেলা জি আর এই পিনে অরুণজি আসলে ধুনিয়াকে একদম প্রায় ইন্টারভিউ টাইপত কি কথা গোটেখিনি সুদিছিল ধুনিয়াকে কলে কিন্তু অল্প কনফিউজ আসলে যে মিডিয়ার আগত মানে মিডিয়া মানে এনেকে সোশ্যাল মিডিয়াত বস্তুখিনি কব পারিবনে নোৱাৰিব তথাপিও কলে আমি সুদি চাম অফিসত পাৰিম নে নোৱাৰিম সো আহিলে আহি অফিসত সুদিলে সুদিলত কলে যে একচুয়ালি মানে কিছুমান কথা মানে কোয়ার কিছুমান মুখপাত্র থাকে সেইবিলাক কথা কব পাৰে সো সবেই সব কথা কব নোৱাৰে সো সেইকাৰণে তেওঁলোকে যিখিনি কথা কৈছিলে মোৰ আগত সেইখিনি কথা মই শুনি পিনে আপোনালোকক কৰিব পাৰিম মুখত নাই বাৰু মানে কিন্তু মানে তেওঁলোকে নিজে কোৱা ফুটেজটো মই দিব নোৱাৰোঁ আৰু আৰু এটা কথা মই আপোনালোকক মানে কি বুলি কওঁ মানে দেখুৱাবলৈ বা শুনাবলৈ খুব মন আছিলে সেইখিনি হ'ল তেওঁলোকৰ ভিতৰত গৈ কিছুমান আমাক বস্তু দেখুৱালে মানে একদম পুৰা একদম অপাৰেশ্যন ৰুমত আৰু কিছুমান কথা ক'লে কিছুমান মানে তেওঁলোকৰ মানে যিবিলাক হেৰি থাকে এই ইউভি থাকে মানে কোৱাডকপ্টাৰ বা এনেকুৱা সেইবিলাকৰ বস্তুৰ বিষয়ে ক'লে কোনে কোনটো ৰেংকৰ মানুহে উৰুৱাব পাৰে কি কথা কিমান ফ্লাইট টাইম এইবিলাক এভৰিথিং ক'লে দেখুৱালে কিন্তু সেইখিনি কেমেৰা কৰা বা ক'বলৈও নিদিয়ে সেইখিনি মানে বহুতখিনি চিক্ৰেট কথা আমাক দেখুৱালে শুনালে আৰু যি বিহেভিয়াৰ নহয় মই কি ক'ম আৰু একদম মানে সঁচাকৈ বহুত ধুনীয়া এটা মৰম পাইছোঁ আৰু মানে এই কামটো একচুৱেলি সঁচা কথা কওঁ মইতো ড্ৰোনৰ এটা পইচাৰ কাৰণে কৈছোঁ ন চাৰ্জ লৈছোঁ ড্ৰোনখন উৰুৱাৰ কাৰণে কিন্তু পইচাটোতকৈ মানে তেওঁলোকৰ লগত কাম কৰাৰ যিটো মানে এক্সপিৰিয়েঞ্চ সেইটো মই বেছি মূল্যৱান বুলি ভাবোঁ মানে পইচা এইটো এই ক্ষেত্ৰত একো নহয় মানে ইণ্ডিয়ান আৰ্মিৰ লগত কিবা এটা কাম কৰিব পাৰিছোঁ সঁচাকৈ ভাল লাগিছে আৰু তেওঁলোকে মানে মোৰ কণ্টেক্ট ৰাখি থৈছে নেক্সট টাইম কিবা হ'লে মাতিম বুলি কৈছে যথেষ্ট ভাল লাগিলে আৰু এইটো ব্লগ ইমানতে সামৰোঁ আপোনালোক বহুত মানে ইম্পৰ্টেণ্ট বস্তু বহুত বস্তু দেখুৱাব নোৱাৰিলোঁ কিন্তু তথাপিও যিখিনি কৰিলোঁ আপোনালোকে দেখিলে সো বাই বাই জনাওঁ না বাই বাই আৰু সদায় বি পজিটিভ বি পজিটিভ আৰু এইটো হৈছে মানে মই বচাই আনিলোঁ এইটো ইয়াক আজি ভৰাই থৈছিলে হেৰি বুলি কিয় তেনেকে কবল নিদিয়ে তাৰ এটা এক্সাম্পল লাষ্ট কালিৰ দিনটো যোনটো মানে বৰষুণ হৈছিলে পিষ্টল চিষ্টলবোৰ সেইবোৰ হৈছে বৰ্তমান কি কি ইউজ কৰে আৰ্মীয়ে আৰু এন কে টিভি নামৰ চেনেল এটাই 1971 চনৰ মানে যোনটো ৱাৰ তাত ইউজ কৰা বুলি কৈছিলে পাকিস্তান আৰু বাংলাদেশৰ পাকিস্তান আৰু ইণ্ডিয়াৰ ৱাৰত সেইখিনি ইউজ কৰা বুলি কৈ দিলে আৰু সেইবিলাকে মানে মানে মানুহে ভুল কৰি পেলাই কথা কওঁতে চ' সেইবিলাকৰ কাৰণে মানে তেওঁলোকৰ মুখপাত্ৰই যিখিনি কথা ক'ব সেইখিনিহে পাব্লিছ কৰিব দিয়ে ছ'চিয়েল মিডিয়াত আৰু এই প্ৰগ্ৰেমটোৰ বিষয়ে কৈ দিওঁ এই প্ৰগ্ৰেমটোৰ বিষয়ে মই এতিয়ালৈকে আপোনালোকক নিজে কোৱাই নাই মানে 1971 চনৰ যোনটো ইণ্ডো পাক ৱাৰ হৈছিলে তাৰে মানে বীৰ জোৱানসকলৰ যিসকল শ্বহীদ হ'ল তেওঁলোকৰ স্মৃতিত এইটো প্ৰগ্ৰেম কৰিছিলে আৰু ইয়াৰ যিখিনি মই ফুটেজ লৈছোঁ সেই ফুটেজখিনি যাব মানে ইষ্টাৰ্ণ কামাণ্ডৰ হেডলৈ বহুত এক্সাইটেড খুব লেকচাৰ দিছে ভাল লাগিছে চ' আকৌ লগ পাম আন এটা ভিডিঅ'ৰ সৈতে টিল দেন ষ্টে ক্ৰিয়েটিভ এণ্ড অলৱেজ বি পজিটিভ বাই বাই ঘৰ আহি পালোহি আৰু আমাৰ উমেশ বসুমতাৰী বোলে অজন্তাই কৈছে তেখেত আহিছিলে ঘৰলৈ মোৰ ছাবস্ক্ৰাইবাৰ আৰু তেওঁ দি থৈ গৈছে দুখন গামোচা আৰু আই আনিলে চকলেট একচুৱেলি এনেকৈ চকলেট চকলেট আনিলে মই খাই একেবাৰে মোৰ ৰং লাগি আছে যাব ত' এনেকৈ
ঘর আহিলে ভাল লাগে, কিন্তু মানে বস্তু লৈ আহিব নালাগে। যি কি নহওক লগ নাপালো, বেয়া নাপাবা, মই কামত গৈছিলো। সো আহিছিলা, থেংক ইউ, ধন্যবাদ, তোমাক ধন্যবাদ জনালো, আর ধন্যবাদ একদম পুরা চকলেট বা কি ফুর্তি।